নমস্কাৰ আজি মই যোৰহাটৰ পৰা এই ফেচবুক লাইভ যোগেদি সকলোকে মই প্ৰথমতে বিজয় দশমী শুভেচ্ছা দিবলৈ বিচাৰিছোঁ যোৱাকালি যোৰহাটত আমি সকলোৱে প্ৰায়তো জুবিন গৰ্গৰ আধশ্ৰাদ্ধত উপস্থিত থাকিলোঁ আৰু তেখেতৰ বিদেশী আত্মাৰ সদগতিৰ কামনা কৰিলোঁ আজি এই ভিডিঅ' ফেচবুক লাইভ যোগেদি অসমৰ ভিতৰত অসমৰ বাহিৰত ভাৰতৰ বাহিৰত বেলেগ বেলেগ দেশত যিদৰে অসমৰ মানুহবোৰ একত্ৰিত হৈ জুবিনদাৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে এইটো এটা ঐতিহাসিক শ্ৰদ্ধাঞ্জলি ইয়াৰ আগতেও আমি দেখা পোৱা নাই ইয়াৰ পিছতো আমি দেখা পাম মই নাভাবোঁ আৰু সেইকাৰণে আজি এই ফেচবুক লাইভ যোগেদি আজি আমি অসমীয়া সমাজ হিচাপে অসমীয়া মানুহ হিচাপে নিজৰ প্ৰস্তুতি আমি কেনেদৰে দেখালোঁ মোৰ কিছু নিজৰ ব্যক্তিগত চিন্তা মনৰ ভাৱ মই এই ফেচবুক লাইভ যোগেদি মই জনাবলৈ বিচাৰোঁ আমি বিভিন্ন ৰাজ্যত বিভিন্ন ঠাইত আমি দেখা পাইছোঁ য'ত হাজাৰ হাজাৰ মানুহ গোট খায় লাখ লাখ মানুহ গোট খায় কেতিয়াবা কেনেদৰে এটা অশান্তি এটা পৰিৱেশ সৃষ্টি হয় লণ্ড অৰ্ডাৰ চিটুৱেশ্যন হয় ষ্টেম্পিট ক'ৰবাত হৈ যায় মাৰপিট ক'ৰবাত হৈ যায় দোকান ক'ৰবাত জ্বলাই দিয়ে এনেকুৱা বহুত ঘটনা মই দেখিছোঁ পঢ়িছোঁ য'ত বেলেগ এটা দেশত বেলেগ এটা ৰাজ্যত এগৰাকী মহান শিল্পীৰ মৃত্যুৰ পিছত তেখেতৰ অনুৰাগীসকল ইমান আৱেগিক হৈ যায় যে নিজৰ নিয়ন্ত্ৰণ তেওঁলোকে হেৰাই পেলায় কিন্তু অসমৰ ভিতৰত আমাৰ ৰাইজ যিদৰে ওলাই আহি শাৰী পাতি কেতিয়াবা গুৱাহাটী এয়াৰপৰ্টৰ বাহিৰত কেতিয়াবা কাইলীপাৰে কাহিলীপাৰা ৰেজিডেঞ্চৰ ঘৰৰ সন্মুখত সৰু সজাই ষ্টেডিয়ামত যোৱাকালি যোৰহাট ষ্টেডিয়ামৰ ভিতৰত যিদৰে আমাৰ মানুহবোৰ নিজৰ আবেগ লগত ধৈৰ্য্য ধৰি জুবিন গাৰ্গৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে সঁচাকৈ মই এজন অসমীয়া হিচাপে মই প্ৰথমে সকলো অনুৰাগীসকলৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ শ্ৰদ্ধা নিবেদন কৰিছোঁ আৰু অসমীয়া সমাজ হিচাপে কিছু অংশ গৌৰৱ অনুভৱ কৰিছোঁ আমি ইমান আমি আৱেগিক হৈ যোৱা স্বত্তেও ইমান আমি ধৈৰ্য ধৰি ৰাখিব পাৰিছোঁ অসমখন আমি ধুনীয়া ৰাখিব পাৰিছোঁ যোৰহাট সৰু সজাই এয়াৰপৰ্ট আমি চব ধৈৰ্য ধৰি আমি আমি পৰিস্থিতিটো বেয়া কৰিব হ'বলৈ দিয়া নাই এই ক্ষেত্ৰত বিভিন্ন সময়ত গাড়ী মা বৌ নিজৰ ফেচবুক যোগেদি ভিডিঅ' মেছেজ যোগেদি সৰু সজাই ষ্টেডিয়ামত কিছু কথা কৈ মানুহক বাৰম্বাৰ অনুৰোধ জনাইছিল যে আমি সকলোৱে জুবিন দাক ভাল পাওঁ কিন্তু ভাল পাওঁতে কেতিয়াও যে আমি এটা হুলস্থূলীয়া পৰিৱেশ সৃষ্টি যে নকৰোঁ তেখেতৰ আত্মাক কোনো কষ্ট নিদিওঁ গৰিমাব এইখিনি কথা কৈছিল আৰু মই ভাল পাইছোঁ যে আমি সকলোৱে তেওঁৰ কথাখিনি মানিলোঁ অনুৰাগীসকলে তেওঁৰ কথাখিনি শুনিলে আৰু আমাৰ আমাৰ অসমৰ মানুহ যিদৰে শ্ৰদ্ধা নিবেদন কৰিলে যোৱা তেৰ দিনৰ ভিতৰত এইখিনি চৰ্চা বাহিৰতো হৈছে ইমান মানুহ গোট খালে তথাপিও ক'তো হিংসা নহ'ল ত' ক'তো ভাইলেঞ্চ নহ'ল ক'তো মাৰপিট নহ'ল দোকান জ্বলোৱা নহ'ল টায়াৰ জ্বলোৱা নহ'ল এইখিনিতো কথা বেলেগ ৰাজ্যত হৈছে ইমান ডিচিপ্লিন হয় তিনি ঘণ্টা চাৰি ঘণ্টা পাঁচ ঘণ্টা মানুহবোৰে শাৰী পাতি ৰৈ আছে কেতিয়াবা প্ৰথম দিনত লগ পাব পৰা নাই আকৌ দ্বিতীয় দিনলৈ গৈছে তো এইখিনি কথা আমাৰ অসমীয়া সমাজক বেলেগ সমাজৰ তুলনাত অলপ পৃথক চকুৰে আমি দেখা পাইছোঁ আৰু সেইকাৰণে মই এই যোৱা তেৰ দিনৰ ভিতৰত অসমীয়া মানুহবোৰ যিদৰে নিজৰ মৰম আৱেগ প্ৰকাশ কৰিলে ধৈৰ্য প্ৰকাশ কৰিলে তাৰ বাবে ৰাইজকে মই ধন্যবাদ জ্ঞাপন কৰিবলৈ বিচাৰিছোঁ কেতকেইটা জ্ঞাপন কৰিবলৈ বিচাৰিছোঁ এতিয়া ভাবিবলৈ এতিয়াও টান যে অহা বছৰ আমি কেনেদৰে বিহু উদযাপন কৰিম অহা মাহৰ এই এই মাহৰ ঊনৈছ তাৰিখে এমাহ সম্পূৰ্ণ হৈ যাব এমহে পাতিব লাগিব সময় যে ইমান পাৰ হৈ গ'ল কোনো ধৰিব পৰা নাই মানুহবোৰো এতিয়াও বুজিব পৰা নাই কি হ'ল কি হোৱা নাই সকলোকে যেন লাগিছে যে অলপ দিনৰ পিছত জুবিন দাৰ ঘূৰি আহিব সকলো মনত কষ্ট পাইছে সকলোৱে দুঃ প্ৰকাশ কৰিছে সকলোৱে কান্দিছে সকলোৱে আৱেগিক হৈছে আৰু মাত্ৰ অসমৰ ভিতৰত থকা মানুহখিনি নহয় যি আমাৰ অসমীয়া মানুহ বেংগালোৰত আছে পুনেত আছে দিল্লীত আছে বম্বেত আছে ইউ এছত আছে ইউ কে আছে অষ্ট্ৰেলিয়াত আছে সকলোৱে আৱেগিক হৈ গৈছে যে নহওক সময় যে কিছু আমাক সহায় কৰিব কিন্তু এই দুখটো সদায় থাকি যাব এই ক্ষোভটো সদায় থাকি যাব বিভিন্ন সময়ত আমি জুবিন দাৰ গীতবোৰ আমি গাই থাকিম তেখেতৰ বক্তৃত্বক স্মৰণ কৰিম শ্ৰদ্ধা নিবেদন কৰিম তেওঁ যে অসমখনক ইমান দিলে তাৰ বাবে তেখেতৰ প্ৰতি সদায় আমি কৃতজ্ঞ হৈ থাকিম তেখেতৰ পৰা আমি প্ৰেৰণা ল'বলৈও আমি চেষ্টা কৰিম আৰু আগবাঢ়ি যামগৈ আৰু জুবিন ডাবৰ মাজত থাকিব আৰু তেওঁ যিদৰে কষ্ট কৰি অসমীয়া সমাজ অসমীয়া কলা সংস্কৃতি আগুৱাই লৈ গ'ল আমিও সেই প্ৰেৰণাটো ল'ব লাগিব যে কষ্টবিহীন আমি জীৱন কেতিয়াও আমি জীৱনত আমি কেতিয়াও সফলতা লাভ নকৰোঁ আমি কষ্ট কৰিব লাগিব আনক অসমীয়া সংস্কৃতি মাত্ৰ ভাল পালেও নহ'ব আমি নিজৰ ফালৰ পৰা কিছু আমাৰ যোগদান থাকিব লাগিব নিজৰ কিছু আমাৰ ত্যাগ বলিদান থাকিব লাগিব নিজৰ কিছু অৰিহণা থাকিব লাগিব তেতিয়াহে আমাৰ সমাজ আগবাঢ়ি যাব মই পুনৰবাৰ আজি বিজয়া দশমী দিনত সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ নিশ্চয় আগন্তুদিনত তদন্ত আৰু চলিব কেনেদৰে চলে আমি সকলোৱে তাৰ ওপৰত চকু দিম আৰু দুখ লাগে যে আমাৰ কিছু অনুৰাগীসকল আজি জেলত পিছত আছে তেওঁলোকৰ এটাহে ভুল যে তেওঁলোকে ন্যায় বিচাৰিছিল মই অনুৰোধ জনাইছোঁ অসম চৰকাৰক যে জুবিন গাৰ্গৰ অনুৰাগীসকলক জেলৰ পৰা তেওঁলোকক ৰিহাই দিয়ক কোনো কাৰণ আজি তেওঁলোক জেলত এনেচে দৰে কেছত বা অনন্য কেছত জেলৰ ভিতৰত ৰখা কোনো প্ৰয়োজন নাই চৰকাৰে ৰাইজৰ আৱেগটো বুজি পাওক অনুৰাগীসকলক সমৰ্থকসকলক যিসকল আজিৰ তাৰিখত মাত্ৰ ন্যায় দাবীত তেওঁলোকক জেলত ৰাখিছে তেওঁলোকক চৰকাৰে ৰিহাই দিয়ক এয়া হ'ল বিৰোধী হিচাপে ব্যক্তিগত হিচাপে অসমৰ এজন নাগৰিক হিচাপে জুবিনদাৰ এজন অনুৰাগী হিচাপে সমৰ্থকসকলৰ এজন বন্ধু হিচাপে মোৰ ফালৰ পৰা এটা বিনম্ৰ অনুৰোধ নমস্কাৰ ধন্যবাদ